গৰ যিটো টাউনশ্বিপ আছে টাউনশ্বিপৰ ভিতৰত কালি যিটো ঘটনা সংঘটিত হ'ল এইটো আচলতে সাংঘাটিক ধৰণৰ এটা কথা হৈছে যিটো কথাই আমাক অকল শোভিত কৰাই নহয় আমাক ব্যথিত কৰিছে আৰু লগতে এটা কথা যে এইটো কাৰ্য কেনেকৈ আচলতে হ'বলৈ পালে সেইটো এটা ডাঙৰ প্ৰশ্ন এই মুহূৰ্তত কালি যেতিয়া আমি প্ৰথম গম পাইছোঁ তেতিয়া গম পাইছোঁ যে এটা হাতী নাও নুমলীগড়ৰ যিটো নগৰাঞ্চল আছে তাৰ ভিতৰত হাতী এটা ইলেক্ট্ৰিকিউট কৰি মানে বিদ্যুৎপৃষ্ঠ কৰি তাক মৰা হৈছে মাৰি সেই হাতীৰ সদেহটো আচলতে গাঁত খান্দি পুতি পেলোৱা হৈছে আৰু এই বিষয়ত গোলাঘাটৰ বন বিভাগে তেতিয়ালৈকে একো গম নাপায় আৰু তেওঁলোকে যেতিয়া গধূলি সন্ধিয়া পৰলৈ গম পাইছে তেওঁলোকে আহি তাৰ তদন্ত এটা আৰম্ভ কৰিছে হাতীটো গাঁতৰ পৰা উলিয়াই তেওঁলোকে আজি ৰাতিপুৱা আচলতে পষ্টমৰ্টমৰ কাৰণে পঠাইছে এই গোটেই কথাখিনি আপুনি যদি চাই এইটো এটা সাংঘাতিক ডাঙৰ অভিসন্ধি অভিসন্ধিমূলক ঘটনা প্ৰথম কথা হৈছে ইয়াৰ আগতেও আমি তাত তেনেকুৱা ধৰণৰ এটা ঘটনা হৈছে বুলি শুনিছিলো শুনিছিলোঁ কিন্তু তথ্য প্ৰমাণৰ অভাৱত সেই কথাটো আচলতে পোহৰলৈ তেনেকৈ নাহিল বা সেইটোক লৈ পেলাই আমি কোনো ধৰণৰ প্ৰটেষ্ট কৰিব পৰা নগ'ল কিন্তু তাৰ পাছতো আমি দেখিছিলোঁ সেইটো অঞ্চলত এটা নাহৰ ফুটুকি এটা বুলিয়েই নহয় নাহৰ ফুটুকি হত্যাৰ বাতৰি আহিছিল কিন্তু কালিৰ এই ঘটনাটোৱে প্ৰমাণ কৰি দিলে যে নুমলীগড়ৰ নগৰাঞ্চলৰ ভিতৰত প্ৰকৃততে কি ঘটি আছে আপুনি সকলোৱে জানে যে নুমলীগড় অঞ্চলটো হৈছে এতিয়া অসমৰ এটা সঘন ষষ্ঠী মানৱ সংঘাত বা ষস্তি উপদ্ৰত অঞ্চল এই যে সংঘাতটো হৈ আছে নুমলীগড় ৰিফাইনেৰী তেলগমত প্ৰতিষ্ঠা হোৱাৰ পাছৰে পৰা তাৰপাছত সেই সংঘাতটো মৰিষণ কৰিবলৈ কিন্তু বিভিন্ন পক্ষই চেষ্টা কৰিছে যদিও সেইটো একমাত্ৰ ফলৱতী হোৱা নাই এই যিটো নুমলীগড় ৰিফাইনেৰী একাংশ বিষয়া কৰ্মচাৰী তেওঁলোকৰ তেওঁলোকৰ যিটো এক ধৰণৰ মত গৰ্বি তেওঁলোকৰ এটিচিউড সেইটো কাৰণে আৰু আপোনালোকে যদি চাই বিগত সময়ত আমি সকলোৱে জানো যে নুম হস্তীদণ্ডি গোটেই নুমলীগড়ৰ সেই তেলগম অঞ্চলটো কাৰ্বি আংলং গোলাঘাট জিলাৰ মাজৰ এই হাতী অহা যোৱা কৰাৰ এটা মূল দণ্ডী সেই দণ্ডিটোত যেতিয়া নুমলীগড় শোধনাগাৰ কৰ্তৃপক্ষই তাত ৱাল দি পেলাই সেই দণ্ডী পেৰি দিছিল তেতিয়া কি ধৰণৰ এটা অৱস্থাৰ সৃষ্টি হৈছিল তাৰ পাছত সেই আজি কিছুদিন পূৰ্বে মাত্ৰ সেই ৱালখন তাৰ পৰা আঁতৰোৱা হৈছে বা ভাঙি পেলোৱা হৈছে সম্পূৰ্ণৰূপে কিন্তু তাৰ পাছতো আচলতে এন জি টি বা ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীৰ ন্যায়াধীকৰণে যিবোৰ কাম কৰিবলৈ তাত এৰ দিছিল নুমলীগড় শোধনাগাৰ কৰ্তৃপক্ষক সেইবোৰ আচলতে হৈছে নে নাই কাৰ্যক্ষেত্ৰত সেইবোৰৰ কিমান কাৰ্যকৰী হৈছে সেই কথাবোৰ লৈ পেলাই আমি জানো যে গুৱাহাটীৰ পি চি চি এফ অফিচৰ পৰা তেওঁ গোলাঘাটৰ ফৰে ডিভিজনেল ফৰেষ্ট অফিচাৰ যিজন ডি এফ অই পত্ৰ লিখা হৈছিল কিন্তু তেওঁলোকে তাৰ কোনো জবাব দিয়া নাই চৰকাৰে বা আমাৰ যি অসমৰ বন বিভাগ আছে তেওঁলোকে নুমলীগড়ৰ এই গোটেই বিষয়টো অধ্যয়ন কৰিবৰ বাবে বা এই যি সস্তি মানুহৰ সংঘাতটো কিদৰে আচলতে তাৰ পৰা নোহোৱা কৰিব পাৰি সেইটো কৰিবৰ কাৰণে এখন এক্সপাৰ্ট কমিটি বনাই দিছিল সেই কমিটীৰ আমি সদস্যও আছিলোঁ আৰু সেই অঞ্চলটোৰ প্ৰত্যেকটো প্ৰত্যেকখন বাগান বা প্ৰত্যেকখন গাঁৱেই আমি পৰিদৰ্শন কৰিছিলোঁ গৈ যিবোৰ আমি আচলতে পৰামৰ্শ দিছিলোঁ সেই পৰামৰ্শবোৰ আচলতে তাৰ যিজন ডি এফ অ' তেখেতে কিবা কাৰণে সেই পৰামৰ্শবোৰ আমাৰ মুখ্য বন্যপ্ৰাণী সংৰক্ষকলৈ নপঠালে আৰু সেই নপঠোৱাটোৱে আচলতে বহু ধৰণৰ প্ৰশ্নৰ অৱতাৰণা কৰিছে কালিও তেওঁৰ যিবোৰ আচলতে মন্তব্য কৰিছে আমি দেশ দেশকৈ দেখি আছোঁ তাৰ পৰা যিবোৰ ৱাইৰ বা যিবোৰ বিজুলী সংযোগ কৰা উপকৰণ তাৰ পৰা জব্দ কৰা হৈছে সেইবোৰ হোৱাৰ পাছতো তেওঁ বিষয়টো মানে তাৰ পৰা কিবা ফালৰি কাটিবলৈ চেষ্টা কৰাৰ দৰে হৈছে গতিকে আমি ভাবোঁ যে আচলতে এতিয়ালৈকে আজি চৌবিছ ঘণ্টা হৈ গ'ল এতিয়ালৈকে যিসকল দোষী তেওঁলোকে শাস্তি পাব লাগিছিল এটা পুলিচ কেছু হ'ব লাগিছিল তদন্ত আৰু ক্ষিপ্ত হ'ব লাগিছিল আৰু দোষী শাস্তি পাব লাগিছিল এৰেষ্ট হ'ব লাগিছিল আমি সাধাৰণ যদি কৃষক এজনে তেওঁৰ খেতি পথাৰত বিদ্যুৎ সংযোগ কৰি পেলাই বন্যপ্ৰাণী বা হাতী মাৰে লগে লগে তেনেকুৱা ক্ষেত্ৰত আমি দেখো যে সেই কৃষকজন এৰেষ্ট হৈছে কিন্তু আজি সেই একেটা কাম তেওঁলোকে কিয় কৰিব পৰা নাই এই কথাটোৱে গোটেই এটা ডাঙৰ মানে ৰহস্যৰ সৃষ্টি কৰিছে গতিকে আমি এটাই অনুৰোধ কৰিম আৰু আমাৰ যিজন ডি এফ অ' আছে তেওঁ কম তেওঁ অকণমান এই ক্ষেত্ৰত মানে এটা সবল ভূমিকা যাতে গ্ৰহণ কৰে সেইটো আমি আহ্বান জনাম চৰকাৰক আহ্বান জনাইছো যে ইয়াৰ এটা উচিত তদন্ত হব লাগিব দরকার হলে তার মেজিস্ট্রিয় লেভেল এনকোয়ারি হব লাগে